মুখ্যমন্ত্রী নির্দেশ মতে আজি ততাতৈয়াকৈ বৰাক আৰু হুজাই বিশেষকৈ হুজাই জিলাৰ কথা মই এটো কাৰণে ক'ব বিচাৰিছো যে 80 খনতকৈ অধিক গাঁও ইতিমধ্যে পানীৰ কবলত আছে আৰু তৎকালীনভাৱে আজি দিনতো হুজাই জিগৰাকী হুজাই দায়িত্বত থকা আসলে মন্ত্রী পৰিমল শুক্লবৈদ্য আজি দিনত আহি তদাৰক চলাইছিল তাৰ পিছত আমাৰ স্বাস্থ্যমন্ত্রী কেশৱ মহন্ত ডাঙৰীয়া আজি আহি সম্পূৰ্ণভাৱে কেইবাটাও বিভাগৰ লগত বৈঠক বহিছে আৰু বৈঠকৰ পিছতে কি কি সিদ্ধান্ত ললে সেই সবিশেষ জানিব আমি সৰৰ ওচৰত আহিছোঁ ছাৰ কি কি সিদ্ধান্ত ললে যিহেতু আপোনালোকে আজি কেইবাটাও বিভাগৰ লগত বৈঠকত বহিছিলে আজি ইতিমধ্যে আমি জিলাৰ উপায়ুক্ত আৰক্ষী অধীক্ষক ফুড এণ্ড চিভিল ছাপ্লাই পাব্লিক হেলথ ইঞ্জিনিয়াৰিং তাৰপিছতে হেলথ ডিপাৰ্টমেণ্ট তাৰপিছতে ভেটেনেৰি ডিপাৰ্টমেণ্ট তাৰপিছতে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আটাইখিনিৰ লগতে যি সততে এই বানপীড়িত ৰাইজৰ সাহায্য আৰু উদ্ধাৰৰ ক্ষেত্ৰত জড়িত হ'ব লাগিব আটাইখিনিৰ লগত আমি আলোচনা কৰিলোঁ আৰু আলোচনা কৰি তেখেতসকলৰ যিখিনি ইতিমধ্যে কৰিছে সেই কামখিনি আমি খবৰ ল'লোঁ আৰু অহাকালি মানে এতিয়াৰ পৰা কৰিব লগা ক্ষেত্ৰখনতো আমি বুজ ল'লোঁ ইয়াত 59টা কেম্প বা ডিষ্ট্ৰিবিউচন চেণ্টাৰ ইয়াত হৈছে আৰু তালৈ ইতিমধ্যে সকলোখিনিলৈকে ৰিলিফ গৈছে তাৰপিছতে ইয়াত টাৰ্পলিন দিয়া হৈছে যিসকল লোক ঘৰ বা সেই অঞ্চলৰ অন্য কোনো ঘৰ নাই য'ত তেওঁলোক ওখ ঠাইত থাকিব লগা হৈছে খোৱা পানীৰ যোগান ধৰা হৈছে সৰু ল'ৰা ছোৱালীৰ কাৰণে গাখীৰ দিয়া হৈছে লেক্ট'জেন দিয়া হৈছে ইয়াৰ উপৰিও গৰ্ভৱতী মহিলা যদি আমি খুব সোনকালে তেখেতসকলৰ দিন আছে তেতিয়াহ'লে তেখেতসকলক আমি হস্পিটেলত আনি ইতিমধ্যে ৰাখিছোঁ আৰু ডক্টৰে সকলোখিনি ব্যৱস্থা লৈছে ইয়াত এতিয়া আপুনি কৈছে প্ৰায় আশীখন গাঁৱে 74খন কৈছে কিন্তু 80খনলৈকে গৈছে ইয়াতে আমাৰ 3টা চাৰ্কল ডবকা হোজাই আৰু লামডিং 3টা চাৰ্কলৰ মানে ৰাজহচক্ৰ এলেকাত এই গাঁওখিনি আছে ইয়াৰ উপৰিও আমি য'ত য'ত পানীৰ কাৰণে দমকল বহাই দিব লাগে তাত দমকলো বহাই দিছোঁ এইখিনি আটাইখিনি সা সুবিধা দিয়া হৈছে আৰু ইয়াত ইতিমধ্যে আমাৰ সৈন্য বাহিনীৰ তৰফৰ পৰা 6খন নাও তাৰপিছতে SDRFৰ ফালৰ পৰা 7খন নাও আৰু MDRFৰ তৰফৰ পৰা 4খন নাও আৰু সাধাৰণ আমাৰ ইয়াত যিখিনি নাও উপলব্ধ হয় তেনেকুৱা 56খন নাও এই আটাইখিনিয়ে উদ্ধাৰ কাৰ্যত পূৰা লাগি আছে এতিয়ালৈকে প্ৰায় 3000 লোকক আমি উদ্ধাৰ কৰি অনা হৈছে আৰু খুব বেছি খবৰ পোৱা মতে 1000ৰ ভিতৰৰ মানুহ হয়তো নিজৰ ঘৰত বা অঞ্চলত যদিও এটা ছেফ পজিশ্যনত আছে হ'লেও পানীত ঘৰৰ পানীত বা ক'ৰবাত ঘৰৰ ওপৰত উঠি আছে বা RCC ঘৰৰ ছাদত আছে ঠিক তেনে অৱস্থাত আছে সেইখিনি লোককো আমি কালিৰ এবেলাৰ ভিতৰত হয়তো আৰু উদ্ধাৰ কাৰ্যৰ কাম নাথাকিব যে বিগত 3টা দিন 4টা দিনতকৈ আজি পানীৰ প্ৰকোপটো বাঢ়িছে হয়তো কাইলৈও বাঢ়িব আৰু যদি বাঢ়ে নন অঞ্চলত হ'ব আৰু সেই তেখেতলোককো উদ্ধাৰ কৰিব লাগিব নহয় এতিয়া চাওক ইয়াৰ আগতে গোটেইখিনি আনি মানে যোগাৰ কৰিব লগা হৈছিল এতিয়া সকলো ইয়াত ৰেডি পজিশ্যনত আছে এতিয়া আমি আশা কৰোঁ আৰু বিপদ নহওক কিন্তু আৰু বিপদ আহিলেও মুখামুখি হ'ব পৰাকৈ আটাইকেইটা বিভাগ আটাইখিনি ব্যৱস্থা ইয়াত ঠিক কৰি ৰখা হৈছে আমি ৰিলিফবিলাক এতিয়া ঠিক কৰিছোঁ যে অলপ সৰু গাড়ী দি পঠাওঁ যাতে প্ৰত্যেকেই একেলগে মানে 59টা শিবিৰলৈ যদি এখন গাড়ীতে 5টা শিবিৰৰ বস্তু লৈ যাব লগা হয় তেতিয়া হয়তো এটা শিবিৰে পোৱাটো দেৰি হ'ব আমি এটা বা দুটা শিবিৰৰ বস্তু এখন গাড়ীত দি এতিয়া প্ৰত্যেক ঠাইলৈকে কাৰণ শিবিৰত গাড়ীৰে গৈ নাপায়গৈ আকৌ নাৱত লৈ যাব লগা হয় গতিকে ইয়াৰ এটা ব্যৱস্থা ঠিক সেইধৰণে কৰা হৈছে অহাকালিৰ পৰা পাব্লিক হেলথে তেওঁলোকে তেওঁলোকৰ যিখন গাড়ীত পানীৰ প্ৰডাকশ্যন কৰে সেইখিনি কৰা আৰম্ভ কৰি সেইখিনি আমি দি পঠাবলৈ ঠিক কৰিছোঁ গতিকে সকলো ফালৰ পৰা যিখিনি
চৰকাৰৰ তৰফা যিখিনি সহযোগিতা কৰিব লাগে, উপায়ুক্ত, আৰক্ষী অধীক্ষক, অতিৰিক্ত উপায়ুক্ত, চাৰ্কল অফিচাৰটো এতিয়া ফিল্ডতে আছে। আমি ইয়াত কথা কৈ থকা সময়ত আমাৰ বিষয়াসকল এতিয়া ফিল্ডতেই আছে, গতিকে তেওঁলোকে সকলোৱে খুব নিৰাহ নিপানীকৈ কাম কৰিছে। ছাৰ, আপুনি বানপীড়িত এলেকা লোকৰ ওচৰত? মই ৰাতিপুৱা যিমান পাৰোঁ সোনকালেই বানপীড়িত লোকৰ লগ পোৱাকৈ